সোণাপুৰত তুমি অকলশৰীয়া নোহোৱা জুবিনদা। সোণাপুৰত তুমি অকলশৰীয়া নোহোৱা জুবিনদা। তোমাৰ চৌপাশে সদায় মানুহ থাকিব। তুমি ভালপোৱা মানুহ, তোমাক ভালপোৱা মানুহবোৰে সদায় তোমাৰ সৈতে থাকিব। গুৱাহাটীলৈ গ'লেই সকলোৱে তোমাক লগ নকৰাকৈ নাহে। এতিয়া গুৱাহাটীলৈ যোৱাৰ আন এটা কাৰণো যে তুমি কেতিয়াবা কেৱল তোমাক লগ পোৱাটোৱেই যে প্ৰথম কাৰণ হ'ব। সকলোৱে গানৰ ভগৱানৰ সৈতে তেওঁলোকক নিজতকৈও ভালপোৱা ভগৱানজনক এবাৰ লগ কৰিবলৈ যাব। নিজৰ মনৰ কথা পাতিবলৈ যাব। মনত দুখ লাগিলে মানুহ মন্দিৰ অথবা ভগৱানৰ ওচৰলৈ যায়। এতিয়া তোমাৰ ওচৰলৈ যাব, কাৰণ তুমি সকলোৰে ভগৱান। ভগৱানে ভক্তৰ হৃদয়ত ঘৰ সাজে। তুমিও ভক্তৰ হৃদয়ত সদায় থাকিবা, গানৰ দেৱতা হৈ, দুখীয়াৰ ভগৱান হৈ, সকলোৰে হিয়াৰ আপোন হৈ, সকলোৰে ঘৰৰ এজন সদস্য হৈ।